সংঘাত হৈছে নেকি বিজেপি ইউপিপিএলৰ? মিত্ৰজোঁটৰ ধৰ্ম উলংঘা কৰিছে কোনে? মিত্ৰজোঁটৰ থকাৰ পাছতো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ইউ পি পি এলৰ বহু সংখ্যক সদস্যক দলত যোগদান কৰোৱাই বিজেপিয়ে। এই যোগদানৰ জৰিয়তে মিত্ৰজোঁটৰ ধৰ্ম উলংঘা কৰিছে নেকি বিজেপিয়ে? বাক্সাৰ শিমলাগুৰিত সাংবাদিকৰে বাৰ্তালাপত এই সন্দৰ্ভত প্ৰথমবাৰৰ বাবে মুখ খুলিলে ইউ পি পি এলৰ সভাপতি তথা বি টি চিৰ চি ই এম প্ৰমোদ বড়োৱে। যোগদানটো ইফালে ইফালে হৈ থাকে। আমাৰ কথা আছিলে যে ইউ পি পি এলৰ পৰা বিজেপিত যোগদান কৰিব নালাগে, বিজেপিৰ পৰা ইউ পি পি এলে যোগদান কৰিব নালাগে। সেই ধৰ্মটো পালন কৰি আমি কাম কৰি আছোঁ আৰু এলায়েন্সত আছোঁ, চৰকাৰ চলি আছে। অকল কাউন্সিলত নহয়, ষ্টেটতো চৰকাৰ চলি আছে, কেন্দ্ৰতো আমি একেলগে চৰকাৰ চলাই আছোঁ। মুখ্যমন্ত্ৰীয়ে কৈছিলে এইটো দলৰ পৰা সেইটো দলত জইন কৰিব নালাগে, কিন্তু তাৰ পাছতো যোৱাকালি বৃহৎ যোগদান, এইটো ক'ত কেনেকৈ হৈছে তেখেতসকলে চাব, এইটোতো মোৰ চাব লগা নাই। কাৰণ ইউ পি পি এলত সদায় হাজাৰ হাজাৰ মানুহ জইন কৰাই আছে, আমিও জইন কৰি আছোঁ, খালি আমি বিজেপিৰ আমি জইন কৰোৱা নাই। কাৰণ আমাৰ এটা প্ৰিন্সিপাল এটা আছে আৰু প্ৰিন্সিপালটো আমি ব্ৰেক কৰিবলৈ অহা নাই। আৰু আমাৰ কথাটো হৈছে কি, বিটিআৰ অঞ্চলৰ শান্তি সম্প্ৰীতি সমন্বয় নিৰাপত্তা উন্নয়ন, সেইটো আমাৰ লক্ষ্য। কোনোবা কি ৰাজনীতি কৰে ইয়াৰ লগত মোৰ কোনো মতলব নাই। বি টি চি দখলৰ পৰিকল্পনা আছে নেকি বিজেপিৰ? ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিজেপিৰ যৌজা। এই সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত প্ৰমোদ বড়োৱে প্ৰদান কৰে তাৎপৰ্যপূৰ্ণ মন্তব্য। বিজেপি বিটিআৰ দখলৰ চেষ্টা চলি আছে, আপোনালোকে ভালকে জানিব। আপোনালোকে ইফালেও কথা পাতে ইফালেও পাতে, মইতো একপক্ষীয় কথা পাতি আছোঁ। মই ইউ পি পি এলৰ কথাটো সুধিলে মই ক'ব পাৰিম। এতিয়া যদি জয় মছাহাৰীয়ে কিবা কাম কৰা নাই সেইটো মোক সোধক, মই ক'ম যে কোনটো কাম কৰা নাই কোনটো কাম কৰিছে। ইউ পি পি এলৰ কোনোবাই কিবা ভুল কৰিছে এইটো সোধক, মই ক'ম। কিন্তু বিজেপি যোজা চলোৱা দেখিবলৈ পোৱা গৈছে, থাকিব ৰাজনীতি কৰা মানে পাৰ্টি এটাতো বহি নাথাকে। কোনোবাই আজি মানে যদি সি ৰাষ্ট্ৰীয় ৰাজ্য পৰ্যায়ত আছে সি ৰাষ্ট্ৰ পৰ্যায়ত যাব বিচাৰিব, কাৰোবাৰ এম এল এ আছে সি এম পি বিচাৰিব, কাৰোবাৰ এম চি এল এ আছে সি এম এল এ বিচাৰিব। এইটোতো ৰাজনীতি ধৰ্মই হয়, চবেই কৰিব। আমিও যোজা চলাই আছোঁ ৰাজনীতিৰ কাৰণে। যিদিনালৈকে পলিটিক্সত আছোঁ সেইদিনালৈকেতো ইলেকশ্যন খেলিবই লাগিব, গতিকে আমিও যোজা চলাই আছোঁ, চবেই যোজা চলাই আছে। ব্যুৰো ৰিপৰ্ট, এন্যুজ 24x7।